गहपुर ब्रह्मपुर ब्रह्माचा नदी बाढ़नी पानी निशार भर भांगी पेल से दूटा बसगृह पलाश दास और पंकज दास बसगृह दूटा कोठा भांगी नियारे ब्रह्मपुर अंचल बसगृह पानी प्लावित कर विस्तर क्षय क्षति कर मंगलबार सतरंग नदी गहपुर नगर छय नम्बर वार्डत मथारी सिगी हाहाकार अवस्थार सृष्टि कर पिछते निशार भगत कल रूप धारण कर पहाड़िया ब्रह्माचा नदी विस्तर क्षय क्षति कर এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ গহপুৰৰ সাংবাদিক পলাশ ফুকনৰ পুৰত এতিয়া পাহাৰীয়া নৈ তাণ্ডৱ আৰু যোৱা নিশা মুখলধাৰ বৰষুণৰ ফলত ব্ৰহ্মাজান নৈ ফেনেফুটুকাৰে বাঢ়ি উঠিছে আৰু বাঢ়ি উঠাৰ ফলত এতিয়া প্ৰায় ব্ৰহ্মাজান ব্ৰহ্মপুৰৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ ব্ৰহ্মাজান নদীৰ বুকুত জাহ গৈছে মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত মই ব্ৰহ্মপুৰত উপস্থিত আছোঁ আৰু এনেদৰে ব্ৰহ্মাজান নৈয়ে সহায় লৈ গৈছে দুটি পৰিয়ালৰ বাসগৃহ আৰু গাঁওখনৰ প্ৰায় 20ৰো অধিক পৰিয়ালৰ বাসগৃহত পানী সোমাইছে চোতালত এআঠু পৰ্যন্ত পানী ভিতৰত একআঠু পৰ্যন্ত পানী হৈছে যাৰ ফলত এতিয়া যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে আৰু বিশেষকৈ এই দুটা পৰিয়াল ব্ৰহ্মপুৰৰ ঘৰৰ আধাখিনি কিন্তু ব্ৰহ্মাজান নৈ বাঢ়নী পানীয়ে সহায় লৈ গ'ল নিশা শুই থকা অৱস্থাত ঘৰৰ প্ৰায় আধা অংশ সহায় লৈ গুচি যোৱাত তেওঁলোকে এতিয়া যথেষ্ট সমস্যাত পৰিবলগীয়া হৈছে কওকচোন কি হৈছিল যোৱা নিশা যোৱা নিশা পানী বাঢ়ি গোটেই ফেনে ফুটুকাই আহি আমি শুই থকা অৱস্থাত সকলো বস্তু ধুমুধামাকৈ ঘৰ দুৱাৰ ভাঙি ছিঙি সব লৈ গুচি গ'ল লৈ যাওঁতে আমি জীৱন প্ৰাণ যেনে তেনে আমি দৌৰ মাৰি পেলাই আলিলৈ গৈ মানুহক চিঞৰবাখৰ কৰিছোঁ তেওঁলোকৰ ঘৰটো গোটেই সকলোৰে ঘৰত পানী সোমাই সোমাই আছে আৰু তেনেকুৱা অৱস্থাত এতিয়াতো ল'ৰা ছোৱালীটো খোৱা বোৱাটো একো নাইতো নায়েই গৰু ছাগলী পৰা ধৰি ইমান কষ্টত ভুগি আছোঁ আৰু আমাৰ এইবাৰে নহয় নহয় আজি দুবাৰ দুবছৰ তিনিবছৰকৈ ঘৰ দুৱাৰ আমাৰ সব ভাঙি ছিঙি নাই এতিয়া থাকিবলৈ ঘৰ দুৱাৰ নাইকিয়া আমি এতিয়া ক'ত থাকিম কি কৰিম আপোনালোকে সকলোৱে আহি আমাক চাই যাতে আমাক কিবা এটা সুবিধা কৰি দিয়ে যাতে আমি তাকে চাই বাইদেউ খবৰ ল'বলৈ আহিছেনে কোনো লোক বিভাগীয় আপোনালোকৰ এই অৱস্থাত এতিয়ালৈকে অহা নাই এতিয়ালৈকে অহা নাই আজি তিনিদিন চাৰিদিন ধৰা আগতেও এনেকৈ এটা ৰুম মোৰ নিলে এতিয়া এক কোঠালি আছিলে সেই কোঠালিতে যা যা অৱস্থাত এক ছাইডে খহিয়ে গৈছে দেখিছে নহয় এতিয়া আমাৰ ৰাতি থকাৰ সুবিধা কালি পৰহিৰপৰা আমাৰ ভাত পানী নাই হয় নিশ্চয় যথেষ্ট কষ্টত দিন পাৰ কৰিবলগীয়া আছে বাইদেউ কওকচোন গাঁওখনত সকলোৰে ঘৰত পানী সোমাইছে আপোনালোকৰ ঘৰত সোমাইছে সকলো ঘৰত আমাৰ ব্ৰহ্মাজান নদীয়ে বহুত পানীয়ে ডিষ্টাৰ্ব দিছে আৰু আমি খাবলৈ গ'লে ৰাতিপুৱাৰ পৰা একো পোৱা নাই আজি যোৱা ৰাতি পানীকে গোটেই ঘৰে চৰে তল গৈ আছে গৰু ছাগলীৰ পৰা গৰু ল'ৰা ছোৱালীৰ পৰা আমি খোৱা মেলা বহুত কষ্ট পাইছোঁ বাইদেউ কি ক'ব গৰু সমস্যা হৈছে আপোনালোকৰ সমস্যা আছে বহুত মানে এতিয়া গোটেই ঘৰৰ ভিতৰত পানী হৈ আছে গৰু ছাগলী পানীবিলাক অসুবিধা খোৱা বোৱা অসুবিধা পোৱালিবিলাকৰ ভাত পানী নাই বহুত অসুবিধা হৈছে নিশ্চয় লঘোণে সময় পাৰ কৰিবলগীয়া হৈছে পৰিয়াল সময় বাইদেউ ভিতৰলৈকে পানী এতিয়া আঁঠুলৈকে আমাৰ পাকঘৰ ৱাল পৰিলৈ এতিয়া বস্তু চব ভাগি পেলাই চব যাবলৈ হৈ আছে আৰু হয় নিশ্চয় এনেদৰে আচলতে অতি দুৰ্বিষহৰ বাবে এতিয়া সময় পাৰ কৰিবলগীয়া হৈছে শংকাত দিন পাৰ কৰিবলগীয়া হৈছে কাৰণ ব্ৰহ্মাজান নৈ ব্ৰহ্মপুৰ গাতে লাগি আছে আৰু নিশাৰ ভাগত মুখলধাৰ বৰষুণৰ ফলত দুটি পৰিয়ালৰ বাসগৃহ প্ৰায়খিনি আচলতে বানে উটুৱাই লৈ গৈছে আৰু প্ৰতিটো 20ৰো অধিক পৰিয়ালৰ ঘৰত এআঠু পৰ্যন্ত পানী তেওঁলোক অনাহাৰে অনিদ্ৰাৰে এতিয়া সময় পাৰ কৰিবলগীয়া হৈছে পশুধনৰ খাদ্যৰ অভাৱ হৈছে আৰু কিন্তু এই মুহূৰ্তলৈকে প্ৰশাসনৰ লোকে তেওঁলোকক কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই তেওঁলোকক এমুঠি অন্ন যোগাৰ ধৰা নাই যাৰ পৰিপ্ৰেক্ষিতত এতিয়া যথেষ্ট সমস্যাত ভুগিবলগীয়া হৈছে এই ব্ৰহ্মপুৰ গাঁওবাসী ৰাইজ সময়খিনিত আছো বাণিজ্যিক বিৰতিৰ